সহযোগ কৰিছে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড এক্সপৰ্ট ডিছৱাস বাৰ সাধাৰণ সেউজীয়া বাৰতকৈ দুগুণ উৎকৃষ্ট চাফা কৰে ABT Associates India Private Limited আছে বৰিত বিশ্বাস ফেমিলি প্লেনিং হেল্পলাইন 1800-258-0001 চলিছে কিন্তু লৈ গ'ল আছে বিয়াখন ভাঙিল কিয় একো কাৰণ নাছিল একো কাৰণ নোহোৱাকৈ বিয়াখন কিয় ভাঙিল নাজানো একো কাৰণ নোহোৱাকৈ নিহাৰে ৰিং চেৰেমনিৰ দিনাখনি আমাৰ বিয়াখন কেঞ্চেল কৰিছিল আচৰিত কথা এদিন তোমাৰ কাৰণে দাদাই আগৰ বিয়াখন ভাঙিছিল এতিয়া তোমাৰ লগতো তুমি দাদাক সোধা নাছিলা নিহাৰৰ প্ৰতি এতিয়া মোৰ অলপো বিশ্বাস নাই মই এইকেইদিনতে খুৰীহঁতৰ ঘৰত যাম গৈ দাদাক কথাটো সুধিম নালাগে এতিয়াৰ সেইবোৰ কৰাৰ সময় নাই আন এজন ল'ৰাৰ লগত মোৰ বিয়া ঠিক হৈছে আজি বিয়াৰ বজাৰ কৰিবলৈকে আহিছিলোঁ কোন মই চিনি পোৱাৰ ভিতৰতে নহয় দাদাই ঠিক কৰিছে কলকাতাত থাকে তোমাৰ মন আছে এতিয়া মই আৰু নিজৰ কথা নাভাবোঁ ঘৰখনে যি কয় তাকে হ'ব আচ্ছা এইবোৰ কথা বাদ দিয়াচোন তুমি ক'ত থাকা এতিয়া এড্ৰেছটো দিবানে চিন্তা নকৰিবা মই তোমাক আমাৰ ঘৰলৈ যাবলৈ কেতিয়াও জোৰ নকৰোঁ কেতিয়াবা মই বিপদত পৰিলে তোমাৰ পৰা সহায় বিচাৰিবলৈহে তোমাৰ পৰা এড্ৰেছটো বিচাৰিছোঁ তেনেকৈ নক'বাচোন আচলতে মোৰ প্ৰতিটো বিপদত তুমিয়েইটো সহায় কৰি আহিছা সময় সদায় একে নাথাকে অলকা এতিয়া মই তোমাতকৈও দুৰ্বল একমাত্ৰ তোমাৰ বাহিৰে মোৰ আৰু বিশ্বাসী মানুহ কোনো নাই এটা কাম কৰকচোন এইযোৰ আৰু এইযোৰ এই দুযোৰ বেলেগকৈ থৈ পেলাই পেক কৰি ৰাখিবচোন ঠিক আছে ৰাগিনী আহিলে পচন্দ কৰি দিব কলৈ গ'ল বাৰু বাইদে নম্বৰ 5 বিয়াৰ আগতে মই তোমালোকৰ ঘৰলৈ এদিন যাম বিয়াৰ কাৰ্ডখনো দি আহিমগৈ আৰু এটা ডাঙৰ কথা আলোচনা কৰিবলগীয়া আছে মোৰ দেৰি হৈছে এতিয়া আহোঁ দিয়া পাছত লগ পাম ঘৰত এতিয়া কথাটো কেনেকৈ কওঁ খুৰীক যেনে তেনে মান্তি কৰিব পাৰিলেও কিন্তু দেউতাকটো মান্তি কৰাব নোৱাৰিম কি কৰোঁ এতিয়া হেৰা শুনাচোন কোৱা মই এটা কথা ভাবিছোঁ কোৱাচোন এই নিহাৰৰ অৱস্থাটো তুমি লক্ষ্য কৰিছানে এনেকৈ এই ঘৰত সোমাই থাকিবলৈ হ'লে পগলা হ'ব হক এইবোৰ সি নিজে চপাই লৈছে ইমান বেয়াকৈ নাভাবিবাচোন হাজাৰ হক সি তোমাৰ ভাইটি ভুল এটা কৰি আছে যেনিবা সেইবুলি বিপদত পৰিবলৈ এৰি দিবা নি ল'ৰাটোক নহ'লেনো কি কৰিবা মই তাক দুদিনমানৰ কাৰণে বাহিৰলৈ ফুৰাবলৈ লৈ যাম বুলি ভাবিছোঁ বাহিৰত মানে মানে এইবিলাক গোৱা মানালী এইবিলাক ঠাই থাকেতো নালাগে মিছা মিছিকৈ পইচাবোৰ বৰবাদ কৰাৰ প্ৰয়োজন নাই তাৰ মনটো অকণ মুকলি হ'ব কিন্তু টকা সোপা যে খৰচ হ'ব টকানো কি হাতৰ মুঠিত আজি আছে কালি নাই নালাগে
তুমি কথাটো ভালকে নুশুনিলাই। তাতে অকল আমি দুটা নাযাওঁ নহয়, আৰু কোন যাব? তুমি? মই? অহ, বহুত দিন হ'ল আমি দেখোন ফুৰিবলৈ যোৱাই নাই। ঘৰখনৰ এনেকুৱা অৱস্থাত ফুৰিবলৈ যাম বুলি ক'বলৈ বেয়া লাগে নহয়, সেইকাৰণে তাক নিয়াৰ কথা ভাবিছো। তুমি ঠিকেই ভাবিছা, আমাৰো ফুৰা হ'ব, লগতে তাৰো মনটো অলপ সলনি হ'ব। কিন্তু এটা সমস্যা ছেটেল কৰিব লাগিব নহয়। কি? কিন্তু দেউতাৰ কথাটো মানি ল'ব জানো? দেউতাৰ কথা চিন্তা নকৰিবা, দেউতাক মান্তি কৰাৰ দায়িত্ব মোৰ। কেনেকৈ যাবা, কেতিয়া যাবা, কি কৰিবা, সেইটো প্লেন কৰা। বস্তু বাহানিবোৰ সামৰা হ'লনে? হৈছে। তুমি পিছে পইচাটো কেনেকৈ ল'বা, হাজিৰা হিচাপত নে মাহিলী দৰমহা হিচাপত? মাহিলী হিচাপত কৰাটোতো আপত্তি নাই, কিন্তু আপুনি এমাহৰ দৰমহা আগতীয়াকৈ দিব লাগিব, ঘৰখনো চলাব লাগিব নহয়। নাই নাই, তেনেকুৱা ছিষ্টেম ইয়াত নাই। কি বিশ্বাসত মই তোমাক টকা দিম আগতীয়াকৈ দৰমহালৈ তুমি যদি নহা হোৱা? নাই নাই, মই তেনেকুৱা মানুহ নহয়। কেনেকৈ বিশ্বাস কৰিম? তোমাৰ ঘৰখনেই মই চিনি পাওঁ নে তুমি মোৰ মিতিৰৰ মানুহ? হাজিৰা হিচাপত লোৱাটোৱেই ভাল হ'ব। এয়া লোৱা পইচা। শুনকচোন, টকা কেইটামান এডভান্স পাম নেকি? মানে ষ্ট'ভ এটা কিনিব লাগিছিল, ষ্ট'ভটো নথকা জহতে কালি লগুণে থাকিব লগা হ'ল। মই ক'লো নহয় এডভান্স দিয়াৰ কোনো ছিষ্টেম নাই ইয়াত। মানে আজি ৰাতিটোও লগুণে থাকিব লাগিব। এহেঁতৰ ডাঙৰ মানুহ গম পাইছেনে? সৰু সৰু মানুহৰে দুখ এহেঁতে গম নাপায়, গম পাইছেনে? যোৱাকালি মই দৰমহা পাইছোঁ, এতিয়া আপোনাক কিমান লাগিব? পিছত অলপ অলপকৈ দি থাকিলেই হ'ল, পইচা হ'ব কালি দি দিম। ঠিক আছে। কথাটো উলিয়াইছিলি নে? তেনেহ'লে তই ফোন এটা কৰা নাই কিয়? কৰিম বুলি ভাবিছিলোৱে, কি হ'ল কচোন? প্লেনটো ছাকচেছ বুলি ধৰ। তাৰমানে নিহাৰ বাহিৰলৈ যোৱাটো হ'বগৈ। ঠিক আছে, একেবাৰে বিয়াৰ পাছতহে আহিবি। ইমান দিন বাহিৰত থাকিবলৈ হ'লে মোৰ দেখোন লাল বাতি জ্বলিব, এখন দেউলীয়া হৈ যাব। আৰে, টকাৰ কাৰণে তই চিন্তা কৰিছ কিয়? টকা মই দিম, তই মাত্ৰ নিহাৰক বিয়ালৈকে বাহিৰতে ৰাখ। ঠিক আছে, তই বৰ ডাঙৰ বিপদত পেলাই দিলি দেই। লগৰ হিচাপত তোৰ পৰা টকা ল'বলৈ বেয়া লাগে নহয়, নল'লে আকৌ তই বেয়া পাবি। তই তোৰ একাউণ্ট নম্বৰটো দিবি, বিয়াৰ আগতে তোৰৰ সকলোখিনি পইচা তই একাউণ্টত পাই যাবি। মই এতিয়া ৰাখিছোঁ, বিয়াখনত বাধা অহাৰ একো সুৰুঙাই নাৰাখো এইবাৰ। লোকৰ টকাৰে ফুৰাও হ'ব আৰু বিপদটোৰ পৰাও বচা হ'ব। তুমি দেউতাৰ লগত কথাটো পাতিলানে? নাই পতা, পাতিমহে। সোনকালে পাতা, গ'লে আমি এইকেইদিনতে যাব লাগিব, আৰু এইকেইদিনতে বোলে তাত বৰ ডাঙৰ মেলা হয়। হয় নেকি? দেশৰ লগতে বাহিৰৰ কোম্পানী কাপোৰবোৰ বহুত কম দামতে পোৱা যায়। যাবাই যেতিয়া দুই এযোৰ কাপোৰ কিনিব পাৰিলে তোমাৰো মনটো ভাল লাগিব। দুই এযোৰ নহয়, কেইযোৰ সৰহকৈ কিনিম, মই বহুদিন বজাৰো কৰা নাই। কিনিবা, যিমান কিনা কিনিবা, আগতে পাৰ্মিশ্যনটো লোৱা গৈছো। ৰবা, মই এতিয়া কথা পাতি আহোঁ। তার মন ভাল লগার কথা ভাবিব নালাগে, সেইবোৰ সি নিজে কৰা কাম। পাৰ যদি খুৰিয়েৰ মনটো সলনি কৰিবলৈ চেষ্টা কৰ।
কেইজোপান সৰকী কিনিম। মই বহুদিন বজাৰো কৰা নাই। কিনিবা, যিমান কিনা কিনিবা, আগতে পাৰ্মিশ্যনটো লৈ আহিছোঁ। ৰবা, মই এতিয়া কথা পাতি আহোঁ। দাদা, লকা সোমাই আহা। দাদা, এই হোটেলৰ পৰা আহিলে নে? তাকেইতো, এতিয়ালৈকে আহি পোৱা নাই, চিন্তাহে হৈছে মোৰ। হোটেল কেইটাত বন্ধ কৰে? হোটেলটো 5টা বজাতে ছুটি হয়, কাম বন সামৰি ঘৰলৈ আহোঁতে 6টামান বাজে, কিন্তু এতিয়াতো 8টা বাজিবৰ হ'ল। সি কিজানি হোটেলৰ কামটো নেপালে? কাম নাপালেতো সি আৰু সোনকালেহে পাবহি লাগিছিল, হাজিৰা কৰিলেতো সি 5টা বজাতে ঘৰ পাবহি লাগে। মোৰ এতিয়া ভয়হে লাগিছে, আগৰবাৰৰ দৰে যদি অমঙলীয়া কথাবোৰ নাভাবিবাচোন। আপুনি বাৰু অকণ ওলাই যাব নেকি? ৰবা, গৈ আছোঁ। তাৰমানে মই পঠালে নাযায়, অলকাই পঠালেহে যায়। কি কথাবোৰ কৈছাহে, মানুহে শুনিলে কি কব? মনে মনে থাকাচোন, মনে মনে থাকা। কোনোবাই শুনে বুলি ভয় কৰিছে নে নিজৰ চৰিত্ৰটো ওলাই পৰে বুলি ভয় কৰিছে? চৰিত্ৰত ধৰি কথা নকবা, চৰিত্ৰত ধৰি কথা নকবা। মোৰ চৰিত্ৰত এটা দাগ উলিয়াই চোৱাচোন। পিতাই ঠিকেই কৈছিলে, ৰাহি যোৱাৰ নিমিলিলে তই বিয়া নকৰাবি। মোৰ মনটো বেয়া লাগি নামটো সলাই বিয়া পাতি ললো। ই বেয়া লাগে বিয়া পাতিছে? আপুনি বিয়া নকৰা হলে মই কি ঘৰতে বহি হৈ থাকিলোহেঁতেন? দস্তুৰ মত বহি হৈ থাকিলাহেঁতেন। কথা এটা ভালকে ক'ব নাজানে মগজ নোহোৱা মাইকী। কি ক'লে, কি ক'লে আপুনি? মগজ নোহোৱা মাইকী। আহক আজি দি আছো মই। দেউতা, চাহ একাপ খাবা নেকি বাৰু? অসমত চাহ খোৱাৰ কথা সুধিলি যে। নহয় মানে, তুমি আবেলিও একো নাখালা যে। ৰাতি বনালে খাওঁ জানো। কি হ'ল দেউতা? মই তোমাৰ লগত ডাঙৰ কথা এটা আলোচনা কৰিব লগা আছে। ক। চিনি ইমান দেৰি কৰিছে, সঁচাকে বাৰু ক'ৰবাত বিপদত পৰিছে নেকি? কি ভাবি আছো? ক'ত গৈছিলি তই? কামৰ পৰা বাহিৰে বাহিৰে বজাৰত সোমাই ষ্ট'ভ এটা কিনি আনিলো। টকা ক'ত পালি? বৰমণ্ডাই দিলে। এদিন গৈয়ে টকা ধাৰলৈ ল'লি? মই ধাৰলৈ বিচৰা নাছিলো, মালিকক এডভান্সহে বিচাৰিছিলো, নিদো বুলি ক'লে, সেয়ে বেয়া লাগি বৰমণ্ডাই দিলে। টকা কেইটা কিন্তু সোনকালে ধাৰ মাৰি দিবি। মাৰিম, হাজিৰা পৰা প্ৰতিদিনা অলপ অলপকৈ তেওঁক মাৰি যাম। ক'ৰবালৈ যাবলগীয়া হ'লে ঘৰৰ পৰা যাবি, আমাৰ চিন্তা হয় নহয়। যা, মুখ হাত কেইটা ধুই লগৈ। হীৰা, ভাল খবৰ, দেউতাক মান্তি কৰালো। প্ৰথমতে দেউতা মান্তিয়ে হোৱা নাছিলে, তাৰপিছত এনেকুৱা এপাত অস্ত্ৰ এৰিলো, যাবলৈ দিবলৈ বাধ্য হৈ গ'ল। এতিয়া কোৱা, কেতিয়া যাবা? তুমিহে জানা। পৰহিলৈ মোৰ কাপোৰ অলপ বজাৰ কৰিব লগা আছে। তাৰ পাছদিনা ভাল হ'ব, সেইদিনাই যাম। ৰবা, মই এজেঞ্চিলৈ ফোন কৰি টিকেট 3টা বুক কৰোঁ। 3টা নালাগে নহয়, 3টা মানুহ কি 2টা টিকেটত যাবা? নিহাৰ নাযায় নহয়। কি নাযায় মানে? তুমি দেউতাক নিহাৰক নিয়াৰ কথা কোৱা নাছিলা? কৈছিলো। কি কৈছিলা, তুমি ভালকে কোৱাচোন। মই ক'লো, দেউতা, মোৰ তোমাৰ লগত ডাঙৰ কথা এটা আলোচনা কৰিব লগা আছে। দেউতা, কথাটো হ'ল মানে, এওঁক মানে অফিচিয়েল মিটিং এখন এটেণ্ড কৰিবলৈ বাহিৰলৈ মাতিছে। বাহিৰলৈ মানে? হিমাচল প্ৰদেশ। অহা যোৱা থকা খোৱা সকলোবোৰ খৰচ অফিচে দিব, সেইকাৰণে এওঁৰ লগতে আমিও যাম বুলি ভাবিছো। আমি মানে? নিহাৰ আৰু মই। ঘৰখনৰ এনেকুৱা বিপদৰ সময়ত তহঁতৰ ফুৰাৰ ধুম উঠিছে। এনেই যাব ওলোৱা নাই নহয়, কাৰণ আছে। কি কাৰণ? ঘটনাটো ঘটি যোৱাৰ পাছৰে পৰা নিহাৰে অন্য ঘৰতে মনটো মাৰি থাকে, অকণমান যদি তাক ফুৰাবলৈ লৈ যাওঁ তাৰো মনটো ভাল লাগিব। তাৰ মন ভাল লগোৱাৰ কথা ভাবিব নালাগে, সেইবোৰ সি নিজে কৰা কাম। পাৰ যদি খুৰীয়েৰ মনটো সলনি কৰিবলৈ চেষ্টা। মইতো ইয়াৰ পৰা একেবাৰে গুচি যাম, তাৰ আগতে যদি অলকাক ন্যায় দি যাব পাৰোঁ। কিন্তু অলকাইটো কথাবোৰ নক'ব,
কেনেকৈ সেই মানুহজনৰ পৰিচয়টো উলিয়াও। অকণমান যদি তাক ফুৰাবলৈ লৈ যাওঁ তাৰো মনটো ভাল লাগিব। তাৰ মন ভাল লগোৱাৰ কথা ভাবিব নালাগে, সেইবোৰ সি নিজে কৰা কাম। পাৰ যদি খুৰীয়েৰৰ মনটো সলনি কৰিবলৈ চেষ্টা কৰ। এইবোৰ চিন্তাতে মানুহজনীৰ অৱস্থা নোহোৱা হৈছে। তাৰ মনটো যেনিবা সলনি হ'লেই, তেতিয়া কি ঘৰখনৰ বাকী মানুহবোৰৰ মনবোৰো সলনি হ'ব নেকি? তুমি কথাবোৰ বুজা নাই। মই ঠিকেই বুজিছো, তইহে বুজা নাই। তুমি তাৰমানে তাক যাবলৈ নিদিয়া? বিয়াখন আন কিবা কাৰণত ভগা হলে যাবলৈ দিলোহেঁতেন, ভাবিলোহেঁতেন তাৰ কথা। কিন্তু এতিয়া নাভাবো, সি তাত গৈ ফূৰ্তি কৰিবগৈ আৰু মাকজনীয়ে ইয়াত টেনচনত ভুগিব। তেনেহলে আমি যাওঁ? তয়ো নালাগে, জোঁৱাইকে যাবলৈ কওঁ। দেউতা অহা যোৱা থকা খোৱা সকলো খৰচ অফিচে দি আছে। অফিচে দিলেও নালাগে, মানুহে কি ভাবিব, খুৰীয়ে কি ভাবিব? খুৰীয়েবোৰ নাভাবে। মই নেলাগে বুলি কৈছো নহয়। ঠিক আছে, আমি নাযাওঁ, পাছতেই যাম। কিন্তু সেইবাৰ সকলোখিনি খৰচ তুমি দিব লাগিব। ঠিক আছে, তহঁত দুটা যা, খালি নিহাৰ যাব নোৱাৰে। হেৰা, শুনিছানে? হেৰা, দেউতাই টকা খৰচ কৰা বুলি ক'লে সাংঘাতিক বেয়া পায়, সেইকাৰণে সেই অস্ত্ৰপাতি ইউজ কৰিলোঁ। কি ভাবি আছা? ফোনটো কৰি টিকেটকেইটা বুক কৰা আকৌ। নিহাৰ যদি নাযায় তেনেহ'লে আমি যোৱাৰ কি অৰ্থ থাকিল? নিহাৰৰ কথা বাদ দিয়া, আমাৰতো ফুৰা হ'ব। নিহাৰ যদি যায় তেতিয়াহে মই যাম, নহ'লে নাযাওঁ। অলকা, অলকা আহক দাদা। নেপালো বুইছানে, বহুত দূৰ বিচাৰিলো। সি আহিলে। আহিলে? কলৈ গৈছিলে? সি বজাৰলৈ গৈছিল ষ্ট'ভ এটা আনিবলৈ। দেখিছানে মানুহবোৰক কেনেকৈ টেনচনত পেলালে। বাৰু মই আহোঁ দিয়া। ঐ, কাইদো আহিছিল নি? তোক বিচাৰি গৈছিল, তাকে ক'বলৈ আহিছিল নাপালো বুলি। এ কাইদো মানে বৰ চিন্তা কৰে দেই। কৰিব, এইটো দুদিনৰ আগত তেনেকুৱা এটা ঘটনা ঘটি গৈছে। চেনি, আজি ৰাগিনীক লগ পাইছিলোঁ। ক'ত? বজাৰত। ঘূৰি যাবলৈ কোৱা নাইতো? নাই। আচৰিত কথা। আচৰিত কথা আৰু কেইটামান আছে। কি? মইতো ইয়াৰ পৰা একেবাৰে গুচি যাওঁ, তাৰ আগতে যদি অলকাক ন্যায় দি যাব পাৰোঁ। কিন্তু অলকাইটো কথাবোৰ নক'ব, কেনেকৈ সেই মানুহজনৰ পৰিচয়টো উলিয়াওঁ? আচৰিত কথা, কোনো কাৰণ নোহোৱাকৈ নিহাদাই বিয়াখন ভাঙিলে কিয়? কোনেও একো ধৰিবই পৰা নাই হেনো। ৰাগিনীহঁতে আমাৰ কাৰণে বহুত কৈ থৈছে, তেওঁলোকৰ ভুলবোৰ ভাঙিবলৈ আমিয়ে চেষ্টা কৰি চাওঁ নি? লাভ নাই, কলকাতাত থকা ল'ৰা এজনৰ লগত ইতিমধ্যে ৰাগিনীৰ বিয়া ঠিক হৈছে, অহা সপ্তাহত হেনো বিয়াই। টাইমত আছেনে? নাই, একমাত্ৰ ঘৰৰ মানুহৰ কথা ভাবিয়েই তাই বিয়াখনত সন্মতি দিছে। এবাৰ ৰাগিনীহঁতৰ ঘৰৰ পৰা আহিবিগে নি? ময়ো তাকেই ভাবিছোঁ। কাপোৰৰ বজাৰখিনি হ'লগৈনে? নাই নাই, আৰু অকণমান বাকী আছে। আকৌনো কিয় যাব লাগে, হাতত চোন সময়ে কম। কাপোৰৰ বজাৰ কি এদিনতে কৰিব পাৰি নেকি?
তুমি পিছে গ্যালারি 2000 লে গলান নাই মুনু আৰু কি কিবাজৰ পিনহে আচ্ছা কাইলৈ মই তোমালোকৰ ঘৰলৈ যাম বুলি ভাবিছো তুমি উলাবা বহুত দিন তুমিও যোৱা নাই নহয় নাই নাই এইখিনি সময় ফুৰাৰ সময় নহয় মই গলে কামবোৰ কোনে চাব তাতে আকৌ কাইলৈ গহনাখিনি লবলৈ আছে নহয় পাৰিলে তুমিয়ে যাবা এতিয়াই নালাগে দুদিনমান ৰচোন দুদিনমান মানে অহা সপ্তাহত বিয়া গম পাইছো তেনেহ'লে তই পাছলৈ নি আছ কিয় যদি তোৰ কিবা আন প্ৰব্লেম হৈছে তই মোক ক অঁ প্ৰব্লেমেই হৈছে কি প্ৰব্লেম হৈছে ঘৰত মান্তিয়ে কৰাব পৰা নাই নহয় খোজ সহযোগ কৰিলে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড এক্সপাৰ্ট ডিছৱাশ বাৰ সাধাৰণ সেউজীয়া বাৰতকৈ দুগুণ উৎকৃষ্ট চাফা কৰে ABT এছ'চিয়েটছ ইণ্ডিয়া প্ৰাইভেট লিমিটেড আছে বৰিত বিশ্বাস ফেমিলি প্লেনিং হেল্প লাইন 1800 258 0001